नमस्कार बंधुसकल, मैं तिलक आपोनाक स्वागत जनाइछो ए चेनेलटुलै। साउक बंधुसकल, आपोनालोकर बहुत लुके मुक गाहुरी पालन करिबोलै जाउते गाहुरीर विभिन्न धरणर रोग हय, तो सेइ रोगबोर जाते आमी केने धरणर समाधान करिव पारु সেই বিষয়ে আপোনালোকে মোক বহুত লোকে প্ৰশ্ন কৰিছে। তো সেইকাৰণে আজি মই আপোনালোকৰ কাৰণে বিশেষভাৱে লৈ আহিছোঁ গাহৰি পালন কৰিবলৈ যাওঁতে গাহৰিৰ হ'বলগীয়া বা যিবোৰ বেমাৰ হয় সেইবোৰ আমি জনাৰ প্ৰয়োজন, আৰু লগতে সেই ৰোগবোৰ আমি কেনেধৰণৰ প্ৰতিৰোধ কৰিব পাৰোঁ সেই বিষয়ে জনাটো খুবেই প্ৰয়োজন। তো গতিকে আজি আপোনালোকৰ বিশেষভাৱে ৰিকুৱেষ্টত লৈ আনিছোঁ এই ভিডিঅ'টি। তো আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টি চাব, লগতে আপোনালোকে এই ভিডিঅ'টি শ্বেয়াৰ কৰিব বুলি কৈ আপোনালোকৰ ওচৰত ৰিকুৱেষ্ট থাকিল। আৰু যিসকলে বৰ্তমান সময়লৈকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি লোৱা নাই, প্লিজ আপোনালোকে চেনেলটি নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব যাতে এনেধৰণৰ ভিডিঅ' আপোনালোকে আগন্তুক সময়টো চাবলৈ পায়। তো আহক এই ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। বন্ধুসকল, ভিডিঅ' আৰম্ভ কৰাৰ আগতে আপোনালোকক মই জনাই থৈ দিওঁ, যদি আপোনালোকে গাহৰিৰ বেমাৰ হওঁতে আপোনালোকে যদি চিনাক্ত কৰিব পাৰিছে তেতিয়া ভাল কথা, আৰু সেই বিষয়ে আপোনালোকে প্ৰতিৰোধমূলকৰ যিটো ব্যৱস্থা সেইটো আপোনালোকে ল'ব পাৰিব। কিছুমান এনে বেমাৰো থাকে বা কিছুমান এনে ৰোগো থাকে যিটো নেকি আপোনালোকে চিনাক্তকৰণ কৰিবলৈ অসুবিধা বা আপোনালোকে যদি জনা নাই, তেতিয়াহ'লে তেনেস্থলীত আপোনালোকে নিজে কেতিয়াও সেই ৰোগক প্ৰতিৰোধ কৰিবলৈ চেষ্টা কৰিব নালাগে। আপোনালোকে পশু চিকিৎসালয়ত বা পশু চিকিৎসকৰ পৰা বা অভিজ্ঞ ব্যক্তিৰ পৰা আপোনালোকে সেই পৰামৰ্শটো লৈ পেলাই সেই ৰোগটো চিনাক্তকৰণ কৰি পেলাই পৰৱৰ্তী সময়ত সেই ৰোগক কেনেধৰণৰ প্ৰতিৰোধ কৰিব পাৰি বা কেনেধৰণৰ ব্যৱস্থাৰে সমাধান কৰিব পাৰি সেইটো আপোনালোকে পৰামৰ্শটো ল'ব। যদি আপোনালোকে সেই ৰোগটো যদি আপোনালোকে যদি চিনাক্তকৰণ কৰিব পৰা নাই আৰু আপোনালোকে এনে যদি তেনেকুৱা কৰি ফুৰে তেতিয়াহ'লে অসুবিধা হৈ যাব পাৰে, আৰু ভগৱানে নকৰক তেনেকুৱা হয়তো অঘটনো হৈ যাব পাৰে। তো প্ৰথম চাজেশ্যনটো মোৰ ফালৰ পৰা এইটোৱে থাকিল, পাৰিলে আপোনালোকে চিকিৎসালয়ত গৈ পেলাই পশু চিকিৎসালয়ত গৈ পেলাই বা পশু চিকিৎসকৰ পৰামৰ্শটো নিশ্চয় ল'ব। ঠিক আছে বন্ধুসকল, সাধাৰণতে গাহৰিৰ বেমাৰ অইন জন্তুৰ তুলনাত কম হয়, তথাপিও গাহৰিৰ কিছুমান বেমাৰ নোহোৱাকৈ নাথাকে হয়। তো সেই বেমাৰটোৰ ওপৰত আজি আলোচনা কৰিম। গাহৰিৰ বেমাৰটো হ'ল এন্থ্ৰেক্স হিমোৰহেগিক ছেপ্টিকেমিয়া ফুট এণ্ড মাউথ ডিজিজ ছুৱাইন ফেভাৰ আৰু এনিমিয়া। তো এই বেমাৰবোৰ কেনেধৰণৰ হয় আৰু কেনেধৰণৰ আমি সমাধান কৰিব পাৰোঁ সেই বিষয়ে জানো আহক। প্ৰথমতে হ'ল এন্থ্ৰেক্স। এই বেমাৰটো বিচিলাছ এন্থ্ৰেক্স নামৰ বীজাণুৰ পৰা এই ৰোগ হয়। ৰোগৰ উপসৰ্গসমূহ জন্তুৰ নাক আৰু মুখৰ পৰা তেজ ওলায় আৰু অতিপাত জ্বৰ হয়। প্ৰতিষেধক চিটা এন্থ্ৰেক্স চিটা নামৰ যিটো হয় সেইটো দিব লগা হয়, আৰু এই ৰোগ আক্ৰান্ত হৈ মৃত্যু হোৱা গাহৰিক মৃতদেহ অতি সাৱধানে পুতি থ'ব লাগে আৰু লক্ষ্য ৰাখিব লাগে যাতে যিটো গাহৰি মৃতদেহ হ'ব সেইটো যাতে কোনো কাউৰী বা শিগুণে উলিয়াই আনি ভক্ষণ নকৰে। হিমোৰহেগিক ছেপ্টিকেমিয়া, এই বেমাৰটো আপোনাৰ পেষ্টৰিলা মাল্টোচিডা নামৰ বীজাণুৰ পৰা হয়, আৰু এই বেমাৰটো যেতিয়া হয় তেতিয়া উটিপাত জ্বৰ হয়, লগতে আক্ৰান্ত যিটো জন্তু তাৰ ডিঙিটো ফুলি উঠে আৰু বেকা হৈ যায়। ইয়াৰ প্ৰতিষেধকটো হ'ল গাহৰিক ৰক্ষা কৰিবলৈ কাৰণে প্ৰতি ছমাহৰ মূৰে মূৰে ইয়াৰ এটা চিটা পোৱা যায়, মানে এটা বেজী পোৱা যায়, সেই বেজীটো দিব লাগে। সেইটোৰ কাৰণে আপোনালোকে পশু চিকিৎসালয়ত গৈ পেলাই আপোনালোকে যোগাযোগ কৰিব পাৰে। এই ৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা যিটো গাহৰি থাকিব সেইটো আমি ভালকৈ টুপিয়ে থ'ব লাগে, এইটো লক্ষ্য ৰাখিব লাগে যাতে তেনেকুৱা চিলনী গাহৰিয়ে যাতে ভক্ষণ কৰিব নোৱাৰে। দ্বিতীয়তে হ'ল ব্লেক কৰ্টাৰ্ট। এই বেমাৰটো ক্লষ্ট্ৰিডিয়াম চৌভে নামৰ বীজাণুৰ পৰা হয়, আৰু এই বেমাৰটো যেতিয়া হয় জ্বৰ আৰু খোজ কঢ়াত অসুবিধা হয় আৰু জন্তুৰ মানে বেছিদিন যদি বেমাৰ হৈ থাকে তেতিয়া গাহৰিৰ ঠেঙৰ ওপৰৰ অংশ ফুলি উঠে। ইয়াৰ প্ৰতিষেধক হিচাপে আমি পশু চিকিৎসালয়ৰ ওচৰতে যাব লাগিব, কাৰণ ইয়াৰ কাৰণেও প্ৰতি ছমাহৰ মূৰে মূৰে এটা বেজী পোৱা যায়
মানে যিটো চিটা পোৱা যায় মানে সেইটো দিব লগা হয়। ইয়াৰ পিছত হ'ল ঠেং আৰু মুখৰ ৰোগ। গাহৰিৰ ঠেং আৰু মুখৰ যিটো ৰোগ হয় সেইটো পিকৰনেভেৰিয়াছ নামৰ যিটো বীজাণু আছে তাৰ পৰা হয়। আৰু এই ৰোগ যেতিয়া হয় মুখ আৰু জিভাত ঘাঁ হয়, ইয়াৰ উপৰি যিটো খুৰা থাকে গাহৰিৰ তাৰ মাজতো ঘাঁ হয়। এই বেমাৰটো যেতিয়া হয় তেতিয়া প্ৰতিৰোধ হিচাপে জন্মৰ এক মাহৰ পৰা ছমাহৰ ভিতৰত বীজি এটা পোৱা যায় ইয়াৰ চিটা, সেইটো দিব লগা হয়। আৰু অৱশ্যে প্ৰয়োজন অনুসৰি ছমাহৰ মূৰে মূৰে এই যিটো চিটা হয় বা বীজি সেইটো দিব লগা হয়, মানে দিলে ভাল হয় আৰু। ইয়াৰ পিছত হ'ল চোৱাইন জ্বৰ। গাহৰিৰ যিটো চোৱাইন জ্বৰ হয় এইটো সাধাৰণতে জ্বৰ আৰু গ্ৰহণী ৰোগ বুলি কোৱা হয়। এই ৰোগৰ প্ৰতিৰোধকৰ বাবে গাহৰিৰ যিটো টীকা হয় সেইটো টীকা প্ৰদান কৰাৰ খুবেই প্ৰয়োজন। ইয়াৰ পিছৰটো হ'ল ৰক্তহীনতা। মানে ৰক্তহীনতাটো আপোনালোকে বুজি পাইছেই, মানে ৰক্ত মানে হ'ল তেজহীনতা, মানে তেজৰ পৰিমাণটো কমি যোৱাৰ কাৰণে এইটো বেমাৰটো হয়। এইটো আপোনাৰ প্ৰায় গাহৰি পোৱালি অৱস্থাৰেতো আপোনাৰ দেখিবলৈ পোৱা যায়। আৰু গাহৰি পোৱালিবোৰ এনেকুৱা হ'লে প্ৰায়বোৰ মৃত্যুমুখত পৰি যায়। আৰু ইয়াৰ কাৰণে আয়োডিন বঢ়ি প্ৰদান কৰিব লাগে। আপোনালোকক মই কৈছোঁৱে, মই আজি আপোনালোকক যিমানকেইটা গাহৰিৰ ৰোগ আৰু প্ৰতিৰোধকৰ যিটো আপোনালোকক ক'লোঁ, তো আপোনালোকে যিমানটো পাৰে নিজে কৰিব নালাগে। যদি আপোনালোকৰ কিবা যদি বেমাৰ হয় সেইটো আপোনালোকে নিশ্চয় পৰামৰ্শ ল'ব অভিজ্ঞ ব্যক্তিৰ পৰা বা চিকিৎসকৰ পৰা, পশু চিকিৎসকৰ পৰা। গতিকে আপোনালোকে যদি গাহৰি ফাৰ্মিং কৰিবলৈ গৈছে, প্ৰথমতে এইবোৰ কথা আপোনালোকে জানি ল'ব লাগে। তাৰপিছত আপোনালোকে গাহৰি ফাৰ্মিংটো কৰিব লাগে, নহ'লে আপোনালোকে ইনভেষ্টমেণ্ট কৰিব আৰু পিছত যদি আপোনাৰ এনেকুৱা অসুবিধা হয় বা এনেধৰণৰ যদি হয়, ভগৱানে নকৰক বুলি কয়, মই কৈছোঁ আপোনালোকক, যদি তেনেকুৱা হয় তেতিয়া আপোনালোকৰ অসুবিধা হ'ব। তো গতিকে ইংৰাজীত এটা কথা আছে, প্ৰিভেনশ্যন ইজ বেটাৰ দেন কেয়াৰ। ইয়াৰ সহজ অৰ্থ হৈছে আৰোগ্য লাভ কৰিবৰ অৱস্থা হোৱাতকৈ প্ৰতিৰোধ কৰাটো উত্তম। সেয়েহে অৰ্থনৈতিক কাৰণত গাহৰি পালন কৰিলে পশু চিকিৎসকৰ বিষয়ৰ পৰামৰ্শ মানি চলি উত্তৰ দিশত আগবাঢ়িব লাগে। তো বন্ধুসকল, আজিলৈ ইমানেই। আশা কৰিছোঁ নিশ্চয় আপোনালোকে ভিডিঅ'টিৰ জৰিয়তে গাহৰি আৰু গাহৰিৰ লগত হোৱা যিবোৰ ৰোগ তাৰ সমাধানৰ সূত্ৰ আপোনালোকে নিশ্চয় পাইছে। তো ভিডিঅ'টি ভাল পালে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকে আগন্তুক সময়ত কেনেধৰণৰ ভিডিঅ' বিচাৰে সেইটো প্লিজ আপোনালোকে কমেণ্টৰ জৰিয়তে জনাব। মই আপোনালোকৰ ওচৰত সেই ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ নিশ্চয় চেষ্টা কৰিম, আৰু চেনেলটি নিশ্চয় সাবস্ক্রাইব কৰি ল'ব। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'।